এক ব্রেকিং নিউজ। কাজিরঙ্গার গেলেকি গোহানীবর গাঁওয়াত অঘটন, পুয়ার গণর আক্রমণত নিহত এজন লোক। নিহত লোকজনের নাম বলুরাম উরাং। পথারলে গৈ থকার সময়তে এটা গণর মুখামুখি হয় উরাং আর অতর্কিতে গণে আক্রমণ চলায় লোকজনের উপর আর প্রাণ হেরুয়ায় গোহানীবর গাঁওয়াত এজন ব্যক্তিয়ে। পুয়াই গণর আক্রমণের বলি হল এজন লোক। নিহত লোকজনের নাম হয়েছে বলুরাম উরাং। পথারলে গৈ থকার সময়তে এটা গণর মুখামুখি হয় আর অতর্কিতে গণটুয়ে বলুরাম উরাঙক আক্রমণ চলাত প্রাণ হেরুয়ায় বলুরাম উরাং নামের দুর্ভোগিয়া লোকজনে। কংগ্রেসের দখল থাকা সমষ্টিটো এ আই ডি এফে প্রার্থী দিব বলে দলগাঁওত ঘোষণা করার পিছত সরুক্ষেত্রী সমষ্টিটো চকু এ আই ডি এফর। সরুক্ষেত্রীর বৃহৎ সমাবেশ পাতি নিজের সবল স্থিতি প্রদর্শনের জড়িয়ে এক প্রকার কংগ্রেসক হেঁচাম প্রয়োগ করার রাজনীতি আরম্ভ করেছে এ আই ডি এফে। শনিবারে কয়াকুচিত অনুষ্ঠিত এ আই ডি এফর বিশাল কর্মী সভার জড়িয়ে সরুক্ষেত্রী সমষ্টির আজমলে এক প্রকার নির্বাচনী রণদঙ্কাও আরম্ভ করিলে। ইপিনে এ আই ডি এফর সভা বিফল করার সরুক্ষেত্রীর বিধায়ক জাকির হুসেন সিকদারের সমষ্টিটির একাংশ কংগ্রেসে চেষ্টা চলা বলে অভিযোগ তুলিছে সরুক্ষেত্রীর এ আই ডি এফর প্রার্থিত্ব প্রত্যাশী মীনাক্ষী রহমানে। আনকি সভালে অহা লোকক বাধা প্রদান করার প্রমাণ থকা বলে দাবি করে মীনাক্ষী রহমানে। দলীয়ভাবে প্রার্থিত্ব প্রদান করিলে এ আই ডি এফে সরুক্ষেত্রী সমষ্টিত বিজয়ী হব বলেও দাবি করে মীনাক্ষী রহমানে। আজি সভাখন অনুষ্ঠিত করিবর বাবে আমি যথেষ্ট প্রত্যাহ্বানের মাজরে পার হয়েছো। রাইজও যথেষ্ট প্রত্যাহ্বানের মাজরে আহি সভাত উপস্থিত হয়েছে আর বিরোধী পক্ষই সভার আগতে যি ধরনের অপপ্রচার চলাইছিলে, যি ধরনের অপচেষ্টা চলাইছিলে এই মিটিংত যাতে মানুষ উপস্থিত হব নয়, তৎসত্ত্বেও মানুষ কিন্তু পার ভাঙি এই সভাখন সাফল্যমণ্ডিত করলে। নিশ্চিতভাবে কংগ্রেসের প্রতিনিধি যখন আছে তখন সকলে জানাইছে আর বহুত বাধা দিছে আর এই ক্ষেত্রে আমার হাতত প্রমাণ। পূর্বর পরম্পরা রক্ষা করে নগাঁর বেবেজিয়াত উলহ মালহেরে উদযাপিত হল তিওয়া সকলের উৎসব পিছু। ভোগালী বিহুর কেইদিনমানের পিছতে তিওয়াসকলে উদযাপন করে তেওঁলোকৰ বিহু উৎসব পিছু। বিগত বর্ষসমূহৰ দৰে এইবারও পরম্পরা রক্ষা করে বেবেজিয়াকে ধরে অঞ্চলটির আশে পাশে থকা তিওয়া লোকসকলে বেবেজিয়ার খাতগুড়ি পথারত উলহ মালহেরে তৃতীয় বর্ষৰ বাবে অনুষ্ঠিত করলে তিওয়া বিহু। বেবেজিয়ার খাতগুড়ির স্থানীয় রাইজর সহযোগত দেওবারে দিনজোড়া কার্যসূচীরে তিওয়া বিহু নৃত্যকে ধরে তিওয়া জাতির বিভিন্ন আটকধুনিয়া সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত হয়। তিওয়া বিহু উপলক্ষে বিহুতলীত সাজি উলিওয়া ভেলাঘর থলীত হাঁহে মাহে এসাজ খাই আনন্দ স্ফূর্তি করলে অঞ্চলটির রাইজে। আগুৱাইছো বেবেজিয়াৰ পৰা আমাৰ সাংবাদিক ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট। তিৱাসকলৰ পৰম্পৰাগত যে বিহু, এই ভোগালী বিহুৰ পিছতে তিৱাসকলে যি বিহু উদযাপন কৰে সেই বিহু তিৱাসকলে পিছু বুলি কয়। মই বৰ্তমান উপস্থিত আছো বেবেজিয়াৰ বাংখাই অঞ্চলত আৰু এই বাংখাই অঞ্চলৰ যি তিৱা জনগোষ্ঠীয় লোকসকল আছে তেওঁলোকে আজি বৰ্তমান ইয়াতে ভোগালী বিহুৰ পিছতে ইয়াত পিছু উদযাপন কৰিছে। মোৰ ইয়াৰ সামগ্ৰিক পৰিৱেশ মোৰ সতীৰ্থই দেখুৱাইছে। তেওঁলোকৰ যি তিৱা নৃত্য উপভোগ কৰিবলৈ এতিয়া দূৰ দূৰণিৰ পৰা আহি ইয়াতে ৰাইজ একত্ৰিত হৈছে। যিখন বাংখাই যিখন পথাৰ আচলতে বেবেজিয়াৰ সমীপৰ যিখন বাংখাই পথাৰ তাতে বৰ্তমান এই তিৱা বিহু চলি আছে। মোৰ লগত যিসকল উদযাপনৰ সদস্য উদযাপনকাৰী সদস্যসকল আছে তেওঁলোকৰ কথা পাতিম। আচলতে আপোনালোকৰ যি পৰম্পৰা তিৱা বিহু, সেই পৰম্পৰা ৰক্ষা কৰি আজি এই বিহুক কিছু বুলি কয়, আজি আপোনালোকে উদযাপন কৰিছে কি ক'ব? চাওক, আমি 2017 চনৰ পৰা এই 4 নম্বৰ বছৰ আমি খাদলি বেবেজা যুৱ সংঘৰ সজৌনত আৰু বেবেজা বৃহত্ত অঞ্চলৰ ৰাইজৰ সহযোগত এই তিৱা বিহুটো আমি দিনযোৰা কাৰ্যসূচী আৰম্ভ কৰিব ওলাইছোঁ। এই তিৱা ৰাইজসকল আমাৰ তিৱা ভাষা সংস্কৃতি কৃষ্টি আদিত পিছপৰা, গতিকে আমি এই পিছুটোৰ যোগেদি
এই অঞ্চলত তিৱা ভাষা কলা কৃষ্টি সংস্কৃতি আদিৰ সজাগতা আনিবৰ কাৰণে এই উৎসৱটো আমি পালন কৰা হৈছে। আজি ইয়াতে কি কি অনুষ্ঠান হৈছে? আজি এই তিৱা তিৱা নৃত্য গীত মাত এইবিলাক চলিব আৰু সন্ধিয়ালৈ আমাৰ গাঁৱৰে গাঁৱৰ আমাৰ ৰাইজৰ সহযোগত নৃত্য গীত পৰিৱেশন কৰা হ'ব। আৰু সকলোৱে আজি মিলি ইয়াতে এসাঁজ ভোজ ভাত খাইছে? আমি সন্ধিয়ালৈ আমি সকলোৱে মিলি ইয়াত মিলা প্ৰীতিৰে এসাঁজ আমি ভোজ ভাত খাইছোঁ। হয়, এয়া আছিলে উদ্যোক্তাসকল। আচলতে যি বেবেজীয়া খাটগুৰি পথাৰ, সেই খাটগুৰি পথাৰতে তেওঁলোকে এই তিৱা বিহু উদযাপন কৰিছে আৰু সমগ্ৰ পৰিৱেশ মোৰ ইয়াৰ সতীৰ্থ দেখুৱাইছে। ইতিমধ্যে তিৱাসকলৰ যি নৃত্য গীত, সেই নৃত্য গীত বৰ্তমান চলি আছে আৰু তেওঁলোকৰ পঞ্চম বৰ্ষত ভৰি দিছে এই তিৱা তিৱা বিহুৱে। প্ৰতি বছৰৰ দৰে এই বছৰ তেওঁলোকে এই তিৱা বিহু উদযাপন কৰিছে আৰু বিভিন্ন অঞ্চলৰ ৰাইজ আহি ইয়াতে উপস্থিত হৈছে। মোৰ সতীৰ্থই দেখুৱাইছে বৰ্তমান তেওঁলোকৰ যি তিৱা নৃত্য, আটক ধুনীয়া তিৱা নৃত্য, সেই আটক আৰু নিশাৰ ভাগলৈ তেওঁলোকে ইয়াতে ভোজ ভাতৰ আয়োজন কৰিছে। সকলোৱে মিলি এসাঁজ ভোজ ভাত খাব। মুখৰ ওপৰত এক উৎসৱমুখৰ পৰিৱেশ সৃষ্টি হৈছে বৰ্তমান খাটগুৰি পথাৰত। খাটগুৰি পথাৰত বেবেজীয়াৰ যি খাটগুৰি পথাৰ, সেই খাটগুৰি পথাৰত এতিয়া এক উৎসৱমুখৰ পৰিৱেশ সৃষ্টি হৈছে। কোভিড 19ৰ গইনালৈ চৰকাৰে বান্ধি ৰাখিছে স্থানীয়ভাৱে চলা ৰেলৰ চলাচল, যাৰ বাবে যাত্ৰীসকলে ব্যাপক সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে। ৰাইজৰ প্ৰশ্ন চৰকাৰলৈ। ৰাজনৈতিক সভাত সহস্ৰাধিক লোকৰ জনসমাৱেশ ঘটে, ৰাজনৈতিক জনসভাত চৰকাৰৰ বাধা নাই, কিন্তু লোকেল ৰেল চলাচলত কিহৰ বাধা? চৰকাৰৰ এনে সিদ্ধান্তত ক্ষুব্ধ যাত্ৰীসকল। সুদীৰ্ঘ 11 মাহে লোকেল ৰেলসমূহ চলাচল কৰাৰ ক্ষেত্ৰত বাধা আৰোপ কৰিছে চৰকাৰে। কিছু সংখ্যক লোকেল ৰেল চলাচল কৰে যদিও সেয়া পৰ্যাপ্ত নহয় যাত্ৰীসকলৰ বাবে, যাৰ বাবে ঘণ্টাৰ পিছত ঘণ্টা ৰৈ থাকিবলগীয়া হয় যাত্ৰীসকল। অন্যথা অত্যধিক টকা খৰচ কৰি চাৰিচকীয়া বাহন ভাড়া কৰি নিজৰ গন্তব্য স্থানলৈ গতি কৰিবলৈ বাধ্য হৈছে সাধাৰণ শ্ৰেণীৰ লোকসকল। আগবঢ়াইছো ৰঙিয়া ৰেল জংচনৰ পৰা আমাৰ সাংবাদিক ইনামুল ইছলামৰ ৰিপৰ্ট। হয়, মই আছো ৰঙিয়া ৰেল জংচনত। দীৰ্ঘদিনীয়া লকডাউনৰ অন্তত ট্ৰেইনসমূহ চলাচল কৰিবলৈ আৰম্ভ কৰিছে, কিন্তু তাৰপিছত যিসকল লোকেল ট্ৰেইন আছিলে, লোকেল ট্ৰেইনসমূহ কৰোণাৰ গইনালৈ এতিয়াও বন্ধ ৰখা হৈছে, কিয়নো চৰকাৰৰ পৰা নিৰ্দেশ অহা নাই। নিৰ্দেশ অহাৰ পিছত এই লোকেল ট্ৰেইনসমূহ চলাচল কৰিব, কিন্তু যাৰ বাবে ব্যাপক অসুবিধাৰ সন্মুখীন হৈছে যাত্ৰীসকল। 12 ঘণ্টাৰ পৰা 24 ঘণ্টালৈ ৰেল ষ্টেচনতে ৰৈ থাকিবলগা হৈছে, কিন্তু ট্ৰেইন নাই। তাৰপিছত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। আমাৰ লগত কিছুসংখ্যক যাত্ৰী আছে, যাত্ৰীসকলৰ পৰা পোনে পোনে জানিবলৈ বিচাৰিম কেঁচা অসুবিধা হতায় আপোনালোকক। দেখিয়ে অভি তো মই দিলদাৰ নগৰ চে আ ৰা হওঁ, ইউপি চে, और मैं सुबह यहाँ में 10 बजे आया हूँ। ट्रेन है रात में आपका 9:27 पे। हमको 12 घंटा यहाँ वेट करना पड़ रहा है, जो कि बहुत ही तकलीफ का बात है हमारे लिए। समस्या बहुत बेहद चलि से इतना आम जाबरा ना रंगियापरा तीनचिकले जे चल लगे और ट्रेन बिल्कुल तक विचार लोकल ट्रेन ना तो आम बहुत असुविधा। इतना ला छी आस बहुत এটা যাবলৈ আমাৰ বহুত অসুবিধা হৈছে, ট্ৰেইনৰ টিকেটেই নাপাইছোঁ। চৰকাৰৰ ইমানটোৱে আহ্বান জনাওঁ যে ট্ৰেইন, লোকেল ট্ৰেইন চলিব লাগে। হয়, কৰোণাৰ গইনালৈ যি ট্ৰেইন বন্ধ ৰখা হৈছে তাক লৈ শংকিত হৈ পৰিছে যিসকল যাত্ৰী আছিল সেইসকল, কিয়নো যি ৰাজনৈতিক সভা আছে, ৰাজনৈতিক সভাত ব্যাপক ভিৰ হোৱা পৰিলক্ষিত হয়। তাৰ পৰিৱৰ্তে কি ৰেল চলাচলত চৰকাৰে বাধা আৰোপ কৰিছে তাক লৈ খুব বুজাই দিছে চৰকাৰৰ ওচৰত, কিয়নো যিসকল যাত্ৰী আছে যাতায়াত কৰাৰ ক্ষেত্ৰত কেইবাঘণ্টা ধৰি এনেদৰে ৰেল ষ্টেচনত বহি থাকিব লগা হয়। সেই চৰকাৰৰ ওচৰত বিচাৰিছে যি ৰেল চলাচল আছে অতি সোনকালে চৰকাৰে নিৰ্দেশ দিয়ক আৰু নিৰ্দেশ দিয়াৰ পিছত এই লোকেল ট্ৰেইনসমূহ চলাচল কৰিব পাৰিব। ভূমিপুত্ৰ মিচিং সমাজৰ কৃষিভিত্তিক প্ৰধান উৎসৱ আলি আই লৃগাঙলৈ মাজত মাত্ৰ কেইটামান দিন। ফাগুন মাহৰ প্ৰথমটো বুধবাৰে উলহ মালহেৰে অনুষ্ঠিত কৰিব হেপাহৰ আলি আই লৃগাং। গহপুৰৰ প্ৰান্তে প্ৰান্তে এতিয়া দেখিবলৈ পোৱা হৈছে মিচিং ৰাইজৰ সীমাহীন ব্যস্ততা। পুনৰ পালেহি আলি আই লৃগাং, মিচিং জনগোষ্ঠীৰ কৃষিভিত্তিক উৎসৱ। ফাগুনৰ প্ৰথমটো বুধবাৰে উদযাপন হয় এই উৎসৱ। সমাগতম আলি আই লৃগাং, মিচিং জনগোষ্ঠীৰ কৃষিভিত্তিক উৎসৱ আলি আই লৃগাং উদযাপনৰ ব্যাপক প্ৰস্তুতি। ৰাজ্যৰ মিচিং জনগোষ্ঠী অধ্যুষিত এলেকাত চলিছে আলি আই লৃগাঙৰ এই প্ৰস্তুতি। মিচিং জীয়ৰী পৰীসকল এতিয়া ব্যস্ত গুমৰাগ নৃত্যৰ আখৰাত। গহপুৰত ঠোঁটে চাপৰিত মিচিং জীয়ৰী পৰীৰ গুমৰাগ নৃত্যৰ আখৰা, ঢোল তালৰ শব্দত মুখৰিত গহপুৰৰ চৌদেশ। লৃগাঙলৈ ঘূৰি মহিলাসকলে
পৰ আপম প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে। এনেদৰেই মিচিং জনগোষ্ঠীৰ লোকসকলৰ আলি আই লিগাঙক লৈ এতিয়া ব্যস্ততাৰ নাই সীমা। গহপুৰৰ পৰা পলা ফুকন, News18 অসম নৰ্থ ইষ্ট। দক্ষিণ কামৰূপৰ সোণতলীত শিক্ষকৰ বিননি। কেমেৰাৰ সন্মুখতে হুক হুকাই কান্দিলে প্ৰাদেশিকীকৰণ নোহোৱা শিক্ষকে। 5 ফেব্ৰুৱাৰীত শিক্ষা বিভাগে সৰু সজাত বিতৰণ কৰা নিযুক্তি পত্ৰৰ পৰা বাদ পৰা শিক্ষকসকলে এইদৰে শোকত ভাগি পৰে। চমৰীয়া, চেঙা আৰু মন্দিয়া শিক্ষাখণ্ডৰ অন্তৰ্গত প্ৰাদেশিকীকৰণ হোৱা ME স্কুলসমূহৰ পৰা বাদ পৰা শিক্ষকসকলে সোণতলী উচ্চতৰ মাধ্যমিক খেলপথাৰত একত্ৰিত হৈ আৱেগিক হৈ ক্ৰন্দনত ভাগি পৰে। সুদীৰ্ঘ 25-30 বছৰ কাল অবৈতনিক হিচাপে ছাত্ৰ ছাত্ৰীক জীৱনৰ আদি পাঠ শিকাই আহিছে এইসকল শিক্ষকে। জীৱনৰ অন্তিম সময়ত অন্ধকাৰত বাট নেদেখা হৈছে এইসকল ভুক্তভোগী শিক্ষক। আমি 6 জন শিক্ষকে একেলগে কাম কৰি আছিলোঁ এখন বিদ্যালয়ত, প্ৰত্যেকখন স্কুলত, আপাৰ প্ৰাইমেৰী বিদ্যালয়ত। কিন্তু তাৰে 3 জন হৈছে আৰু 3 জনৰ হোৱা নাই। আমাৰ বয়স এতিয়া শেষ হৈ আহিছে, কিছুমানৰ হৈছে আৰু কিছুমানৰ হোৱা নাই। আমাৰ এতিয়া জীৱনৰ মূল্যৱান যিখিনি সময় আছিল সেইখিনি ইতিমধ্যে গুচি গৈছে। বাকী থকা যিখিনি সময় আছে আমি বেলেগ একো কৰিবও নোৱাৰোঁ। আমাৰ এতিয়া সময় নাই, মাত্ৰ কিছুমানৰ 2-3 বছৰ 4-5 বছৰলৈকে আমাৰ সময় আছে আৰু ইয়াৰ পিছতে আমি অৱসৰ ল'ব লাগিব। গতিকে আমি চৰকাৰক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যে আমাৰ প্ৰতি অলপ সুদৃষ্টি কৰি আমাক যাতে সুখী কৰে তাৰ কাৰণে আমি চৰকাৰৰ ওচৰত আবেদন জনাইছোঁ। বলিউডৰ অভিনেতা আয়ুষ্মান খুৰানাক বাঁহৰ পানী বটল উপহাৰ কাজিৰঙাৰ যুৱকৰ। শ্বুটিঙৰ মাজতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰি কাজিৰঙাৰ নৈসৰ্গিক প্ৰাকৃতিক পৰিৱেশ উপভোগ কৰে বলিউডৰ অভিনেতাগৰাকীয়ে। কাজিৰঙা দৰ্শনৰ সময়ত জনপ্ৰিয় অভিনেতাজনক কাষত পাই উৎফুল্লিত হৈ উঠে অনুৰাগীসকল। দেওবাৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অগৰাতলী বনাঞ্চল দৰ্শন কৰাৰ সময়ত অভিনেতাজনক কাষত পাই এটা বাঁহৰ পানী বটল উপহাৰ দিলে প্ৰকৃতিপ্ৰেমী তথা বাঁহৰ বটল নিৰ্মাণৰ জৰিয়তে ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছত নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হোৱা কাজিৰঙাৰ যুৱক চন্দন নাথে। প্ৰকৃতিপ্ৰেমী তথা কাজিৰঙাৰ পৰ্যটন ব্যৱসায়ী চন্দন নাথে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অগৰাতলী বনাঞ্চললৈ পৰ্যটক লৈ যোৱাৰ সময়ত উদ্যান দৰ্শনত ব্যস্ত আছিল অভিনেতা আয়ুষ্মান খুৰানা। উদ্যানৰ ভিতৰত অভিনেতাজনক লগ পাই নিজেই নিৰ্মাণ কৰা এটা বাঁহৰ পানী বটল উপহাৰ দিয়াৰ লগতে চন্দনে কাজিৰঙাত পলিথিন আৰু প্লাষ্টিকৰ বটলৰ ব্যৱহাৰৰ বিৰুদ্ধে থিয় দি বাঁহৰ বটল সাজি কিদৰে প্ৰকৃতি সংৰক্ষণত অগ্ৰণী ভূমিকা পালন কৰি আহিছে সেই বিষয়ে বিৱৰি কয় অভিনেতাজনক। অভিনেতা আয়ুষ্মান খুৰানাই প্ৰকৃতিপ্ৰেমী যুৱক চন্দনৰ উপহাৰটি গ্ৰহণ কৰাৰ লগতে বাঁহৰ পানী বটল নিৰ্মাণৰ জৰিয়তে ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছত নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হোৱা যুৱকজনৰ বিষয়ে নিজৰ ইনষ্টাগ্ৰাম একাউণ্টত প্ৰকাশ কৰিব বুলিও মত প্ৰকাশ কৰে। উল্লেখযোগ্য যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া কাৰ্বি আংলঙৰ মনোমোহা লোকেশ্যনত পৰিচালক অনুভৱ সিনহাৰ নিৰ্মীয়মান অনেক নামৰ হিন্দী ছবিখনৰ শ্বুটিঙৰ বাবে কাজিৰঙাত উপস্থিত হৈছে অভিনেতা আয়ুষ্মান খুৰানা। জনপ্ৰিয় অভিনেতা আয়ুষ্মান খুৰানাক কালি মানে যিহেতু মই জিপচি চলাওঁ আৰু জিপচি চলাই যাওঁতে তেখেতক লগ পাই পেলাই তেখেতে মোৰ মানে মোক সঁহাৰি কৰিলে। সঁচাই তেখেতো মহান, কাৰণ সাধাৰণ মানুহে আমি, গতিকে তেখেতক মানে কোৱাৰ লগে লগে ৰখি পেলাই মোক মানে সুন্দৰভাৱে মানে মোৰ বাঁহৰ চুঙাটো গ্ৰহণো কৰিলে। আৰু তেখেতে মানে সুধিলে যেতিয়া, তেতিয়া ক'লোঁ যে এনেকৈ ইণ্ডিয়া বুক অৱ ৰেকৰ্ডত স্থান পালে এনেকৈ, তেতিয়া মানে আয়ুষ্মান তেখেতে মানে খুব ভাল পালে আৰু কৈছে ভেৰি গুড বুলি কৈছে আৰু বহুত ভাল, বহুত আচ্ছাহে লৈ পেলাই কৈছে যে, আৰু চেলফি লৈছে, ময়ো তেখেতৰ লগত ফটো ল'লোঁ, মোৰ লগতো চেলফি ল'লে, লৈ পেলাই তেখেতে কৈছে যে ইনষ্টাগ্ৰামত মই আপোনাৰ এইটো। বিধানসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ৰাজ্যত এতিয়া ভিৰ কৰিছে বিভিন্ন ৰাজনৈতিক দলৰ সৰ্বভাৰতীয় নেতাই। দেওবাৰে অসমলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগমনৰ দিনটোতে উজনি অসমত কেইবাখনো সভাত অংশগ্ৰহণ কৰে কংগ্ৰেছ শাসিত ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেলে।
মৰাণৰ কাষৰীয়া মাহমৰা সমষ্টিত এখন গণসমাৱেশত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰী মোদীৰ সমালোচনাত মুখৰ হ'ল মুখ্যমন্ত্ৰীগৰাকী। জাগি আছাম শীৰ্ষক সমাৱেশত অংশগ্ৰহণ কৰি ছত্তীশগড়ৰ মুখ্যমন্ত্ৰীজনে মোদীৰ প্ৰতিটো কথাই ঝুমলা আখ্যা দিয়ে। দেশৰ সম্পদ সুৰক্ষা দিম বুলি প্ৰতিশ্ৰুতি দিয়া মোদীয়ে সকলো সম্পদ ব্যক্তিগত প্ৰতিষ্ঠানক গতালে বুলি কয় ছত্তীশগড়ৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। এতিয়া ভাৰতীয় ৰেল সেৱা, বিমান সেৱা, অ' এন জি চিও ব্যক্তিগতকৰণৰ বাবে সাজু হৈছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকী। मोदी जी जितना बोल रहे हैं सब जुमले हैं, चाहे विदेश से काला धन लाने की बात है वो जुमले साबित हुए, अच्छे दिन है वो जुमले साबित हुए, 15 लाख रुपया सबके खाते में जमा करने की बात है वो जुमले हैं, अब तो ये है खाने खाऊंगा ना खाने दूंगा वो भी जुमला, देश नहीं बिकने दूंगा वो भी जुमला है, सब कुछ रेलवे स्टेशन एयरपोर्ट क्या क्या नहीं बेच रहे हैं, सब कुछ बेच रहे हैं, और जो कहते थे देश नहीं बिकने दूंगा ये भी जुमला साबित हो गया। तो ये जुमलेबाजों की सरकार है और एक एक जो नारा है वो सब जुमला साबित हो रहा है। मैं दूसरी बार मैं आसाम आया हूँ और यहाँ के कांग्रेस के कार्यकर्ताओं में बहुत उत्साह है, आम जनता में परिवर्तन की चाहत है, क्योंकि जो वादे करके भारतीय जनता पार्टी की सरकार आई थी उसे एक भी पूरा नहीं किया है, और इस कारण से बदलाव की चाहत लोगों में है और मुझे पूरा विश्वास है कि सत्ता परिवर्तन होगा। ডুমডুমাৰ ৰঙাজানত ব্ৰাউন চুগাৰ জব্দ, 27 গ্ৰাম ব্ৰাউন চুগাৰসহ দুজনক আটক। ডুমডুমা আৰু মাকুম আৰক্ষীৰ অভিযানত জব্দ কৰা হয় ব্ৰাউন চুগাৰ। ব্ৰাউন চুগাৰসহ আটক কৰা হয় ৰঙাজানৰ ক্ষীৰোধ মৰাণক। বিহাৰৰ ৰবীন জেইছৱালতো আটক কৰা হয়। ধৃত দুয়ো ৰঙাজানৰ এখন চাহ বাগিচাত আত্মগোপন কৰি আছে। ব্ৰাউন চুগাৰ জব্দ কৰা হয় ৰঙাজানৰ ক্ষীৰোধ মৰাণক আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হয়। ডুমডুমাৰ ৰঙাজানত অভিযান চলাইছিল আৰক্ষীয়ে, 27 গ্ৰাম ব্ৰাউন চুগাৰসহ দুজনক আটক কৰা হয়। ডুমডুমা আৰু মাকুম আৰক্ষীৰ অভিযানত জব্দ হয় ব্ৰাউন চুগাৰ। ব্ৰাউন চুগাৰসহ আৰক্ষীয়ে আটক কৰে ক্ষীৰোধ মৰাণক। বিহাৰৰ ৰবীন জেইছৱালকো আটক কৰে আৰক্ষীয়ে। ধৃত দুয়ো ৰঙাজানৰ এখন চাহ বাগিচাত আত্মগোপন কৰি আছে। আৰু ইয়াৰে সৈতে সময় হ'ল নিউজ 18 অসম নৰ্থ।